এইজোপা হৈছে আমাৰ ঘৰৰ জামুজোপা। জামু মানে মই যে সেইদিনা দেখাইছিলোঁ জামুখিনি, সেই গছজোপা। জামুখিনি সৰি শেষেই হ'ল আৰু, প্ৰায়ে দুটামানহে আছেগৈ। বতৰৰ যিহে ৰূপ, আজি অকণমান ৰ'দ দিওঁতে বোলো গছজোপা দেখাই দিওঁ। আৰু আপোনালোকৰ আগত এটা কাহিনীও কওঁ, মনলৈ অহা কাহিনী, অমৰনাথ গুহাৰ কাহিনী। সকলোৱে হয়তো জানিবও পাৰে, কিন্তু যিসকলে নাজানে সেইসকলে শুনিব বুলি আশা কৰিছোঁ। অমৰনাথ গুহাৰ ভিতৰলৈ যেতিয়া, মানে অমৰনাথটোৰ নামটো পিছত পাইছে, কিন্তু গুহাৰ, সেই গুহাৰ ভিতৰলৈ যেতিয়া মহাদেৱে পাৰ্বতীক লৈ গ'ল তাত অমৰ বাণীখিনি শুনাবলৈ, আৰু ওচৰৰ পাজৰৰ যিমানখিনি তাত জীৱ জন্তু আছিলে সকলো জীৱ জন্তুকে মহাদেৱে আঁতৰাই ল'লে, যিহেতু তেওঁ অকল পাৰ্বতীকহে সেই বাণীখিনি শুনাবলৈ বিচাৰিছিলে। আৰু সেই গুহাৰ ভিতৰত আগৰ পৰা এহাল পাৰ আছিলে। জীৱ জন্তুখিনি সকলোখিনি আঁতৰি গ'লেও কিন্তু পাৰহাল তাৰ পৰা আঁতৰি নগ'লে। আৰু অমৰ বাণীখিনি শুনাই থাকোঁতেই পাৰ্বতীয়ে আধাতে টোপনি গ'লগৈ। আৰু সেই পাৰহালেও সেই মহাদেৱৰ অমৰ বাণীখিনি শুনি আছিলে, আৰু প্ৰতিটো অমৰ বাণীৰ বাক্যৰ শেষত পাৰহালে সঁহাৰি জনাই আছিলে। আৰু সেই সঁহাৰি মহাদেৱে ভাবিছিলে পাৰ্বতীয়ে জনাই আছে। আৰু পিছত যেতিয়া তেওঁৰ বাণীখিনি কৈ শেষ হ'ল, তেতিয়া তেওঁ পাৰ্বতী টোপনি গৈ থকা দেখিলে আৰু পাৰহালক দেখিলে তাত। আৰু মহাদেৱৰতো খং উঠিলে যে তুমি, তোমালোকে মোৰ অনুমতি অবিহনে মোৰ কথা শুনি আছা। তেতিয়া তেওঁ কি কৰিলে, মহাদেৱে কি কৰিলে, সেই পাৰহালক মাৰি পেলাব বিচাৰিলে। পাৰহালে তেতিয়া মহাদেৱক ক'লে, মহাদেৱ, আপুনি যদি আমাক মাৰি পেলায় আপোনাৰচোন অমৰ বাণীখিনি মিছা হৈ যাব। মহাদেৱৰ তেতিয়া হাঁহি উঠিলে, আৰু মিচিকীয়া হাঁহি এটা মাৰি পাৰহালক তাত মৃত্যুদণ্ডৰ পৰা ৰেহাই দিলে। আৰু পাৰহাল সেই গুহাৰ ভিতৰতে সদায় থাকিলে। আৰু মহাদেৱটো তাৰ পৰা আঁতৰি আহিলে, কিন্তু পাৰহাল বছৰৰ বাৰ মাহেই যিমান বৰফ হওক, অমৰনাথ গুহাটো বছৰৰ সৰহসংখ্যক সময় বৰফেই থাকে, কিন্তু যিমান বৰফৰ দিন হ'লেও পাৰহাল কিন্তু তাতেই থাকে। আৰু সেয়াই হৈছে অমৰনাথ গুহাৰ সেই পাৰৰ কাহিনী। আপোনালোকৰ মাজৰে হয়তো বহুতে জানিবও পাৰে, কিন্তু যিসকলে নাজানে সেইসকলৰ কাৰণে মোৰ এই অমৰনাথ গুহাৰ মই যিখিনি জানো সেই কথাখিনি আপোনালোকলৈ আগবঢ়ালোঁ। আৰু মোৰ এই কথাখিনি শুনি থকা সকলোলৈকে বহুত বহুত ধন্যবাদ থাকিল।